চ' বহুকেইজনে কমেণ্ট কৰি আছে যে তেওঁলোকৰ ইউনিক আইডিসমূহ হেৰাইছে আৰু এই ভিডিঅ'টোত আমি কথা পাতিম তেওঁলোকে ইউনিক আইডিসমূহ কেনেকৈ ঘূৰাই পাব। আৰু বহুতে কমেণ্ট কৰিছিলে যে তেওঁলোকে আগতে ইউনিক আইডিসমূহ বনাইছিলে কিন্তু তেওঁলোকৰ এতিয়া যি এডমিশ্যন হ'ব সেই এডমিশ্যনত সেই ইউনিক আইডিসমূহ কামত দিবনে নাই, যদি দিব কেনেকৈ দিব। চ' আজিৰ ভিডিঅ'টো এইকেইটা টপিকৰ ওপৰত কথা পাতিম। চ' বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে এটা ৰিকুৱেষ্ট, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক। চ' প্ৰথম কথাটো হ'ল যে আপোনালোকে ইউনিক আইডিসমূহ কেনেকৈ ঘূৰাই পাব। যদি আপোনাৰ ইউনিক আইডি হেৰাইছে তেন্তে আপোনালোকে ইউনিক আইডিসমূহ কেনেকৈ ঘূৰাই পাব। চ' তাৰ কাৰণে আপোনালোকে, মই আগৰ ভিডিঅ' এটা বনাইছিলোঁ তেনেকুৱা, তাৰ কাৰণে আপোনালোকে ফোন কৰিব পাৰে, যি টোল ফ্ৰী নাম্বাৰ আছে তাত ফোন কৰিব পাৰে। তাৰপিছত যিটো আপোনাৰ daconline.admission@mtron.in এই যিটো ইমেইল আছে আপোনালোকে এই ইমেইলটোত আপোনালোকে মেইল কৰিব পাৰে। তাত লিখিব যে আপোনাৰ নামটো লিখিব, তাৰপৰা ডেট অফ বাৰ্থটো লিখিব, তাৰপৰা মোবাইল নাম্বাৰটো ধুনীয়াকৈ লিখি দিব। চ' এইটো মই ইমেইলত লিখি দি পঠাইছিলোঁ, আপোনালোকক দেখুৱাম এতিয়া। চ' ইমেইলত লিখি দিয়াৰ পাছত তাৰ অকণমান তাৰ পাছদিনাখনি মোলৈ যিটো মোৰ ইউনিক আইডি সেই ইউনিক আইডি মোৰ মেইলত আহি গৈছিল। চ' আপোনালোকক দেখুৱাইছোঁ। চ' এইটো যিটো মেছেজ দিছে দেখিছে, এই মেছেজটো দেখিছে মই যি daconline.admission তালৈ পঠাইছিলোঁ, এইটো এনেকৈ দেখিছে, নেম অপূৰ্ব বৰা, মোবাইল নং এনেকৈ দিছে, ডেট অফ বাৰ্থ দিছিলোঁ। তাৰপিছত dacয়ে যেতিয়া মই দিছিলোঁ 9 তাৰিখ আৰু dacয়ে মোক 10 তাৰিখে এটা ৰিপ্লাই দিছিল, আৰু ৰিপ্লাইত মোক যিটো মোৰ যিটো ইউনিক আইডি সেই ইউনিক আইডিটো মোলৈ দি পঠাইছিল। চ' এনেকৈ আপোনালোকে আপোনাৰ যিটো ইউনিক আইডি হেৰাইছে সেই ইউনিক আইডিটো পাব পাৰে। চ' তাৰপিছত আপোনালোকে কমেণ্ট কৰি আছিলে যে আপোনালোকৰ যিসমূহ ইউনিক আইডি 2020ত খুলিছিল বা আগতে খুলিছিল সেই ইউনিক আইডিসমূহ আপোনালোকে এতিয়া ব্যৱহাৰ কৰিব পাৰিবনে নোৱাৰে, বা সেই ইউনিক আইডিসমূহ কিবা মডিফিকেশ্যন কৰিব লাগিবনে। চ' ইয়াত যিটো আপোনালোকৰ যে dacত আছে, dacৰ অফিচিয়েল ৱেবছাইট আছে, তাত এটা আপডেট দিছে যে চ' আপোনালোকৰ যিটো dacৰ ৱেবছাইট আছে তাত এটা আপডেট দিছে যে ষ্টুডেণ্ট হু হেভ অলৰেডি জেনেৰেটেড দেয়াৰ ইউনিক আইডি ইন দ্য লাষ্ট একাডেমি ছেশ্যন নিড নট জেনেৰেটেড দ্য ইউনিক আইডি এগেইন। চ' ইয়াত কৈছে যে যিসকলে ইউনিক আইডি অলৰেডি জেনেৰেট কৰিলে তেওঁলোকে আকৌ ইউনিক আইডি বনাব নালাগে। চ' ছেম আইডি ষ্টিল অলছ' বি ইউজ ফৰ কাৰেণ্ট একাডেমিক ছেশ্যন। চ' সেই ইউনিক আইডিটোৱে যিটো আপোনালোকে এডমিশ্যন ল'বৰ সময়ত ব্যৱহাৰ কৰিব পাৰিব 2020। চ' ফৰ মডিফিকেশ্যন অফ ৰেজিষ্ট্ৰেশ্যন ডাটা দে কেন লগ ইন এণ্ড আপডেট দেয়াৰ প্ৰফাইল। চ' তেওঁলোকে যিটো ইউনিক আইডি ডাটা আছিলে আগতে সেই ডাটাসমূহ মডিফিকেশ্যন কৰিব পাৰিব আৰু তেওঁ লগ ইন কৰিব পাৰিব, লগ ইন কৰি তেওঁলোকে মডিফিকেশ্যন কৰিব পাৰিব। চ' এতিয়া হৈছে আপোনালোকে মডিফিকেশ্যন কেনেকৈ কৰিব। চ' ইয়াত অপশ্যন দেখিছে যে গ' ফৰ ৰেজিষ্ট্ৰেশ্যন, তাৰপৰা দেখিছে ষ্টুডেণ্টছ লগ ইন, তাৰপৰা দিছে কলেজ ইউনিভাৰ্চিটি লগ ইন। চ' আপোনালোকে যিটো ষ্টুডেণ্ট লগ ইন আছে তাত ক্লিক কৰিব, সেইটো দেখিছে ইউনিক আইডি আৰু ডেট অফ বাৰ্থ এণ্টাৰ কৰিব আহিছে। চ' আপোনালোকে চ' ইউনিক আইডি আৰু ডেট অফ বাৰ্থ এণ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াত চাইন ইন অপশ্যনত ক্লিক কৰিব। চাইন ইন অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো ইউনিক আইডি পেজ আছে সেই ইউনিক আইডি পেজটো এনেকৈ ওলাই যাব। ওলাই যোৱাৰ পিছত আপোনালোকৰ ইয়াত যিটো পাৰ্চনেল ইনফৰ্মেশ্যন যদি আপডেট কৰিবলগীয়া আছে আপডেট কৰিব পাৰে, বেংক ডিটেইলছ যদি কিবা নতুন বেংক ডিটেইলছ একাউণ্ট দিব পাৰে আৰু আপডেট কৰিব পাৰে। তাৰপিছত আপোনাৰ যিটো ইয়াত আছে দেখুৱাইছে যে কোৱালিফাইং এক্সামিনেশ্যন এণ্ড এডমিশ্যন, ইয়াত আপোনালোকে মডিফিকেশ্যন কৰিব লাগিব। চ' আপডেট, ইয়াত আপডেটত ক্লিক কৰিব। আপডেটত ক্লিক কৰাৰ পিছত ইয়াত দেখিছে এই আপোনাৰ যিটো প্ৰিভিয়াছ আপোনাৰ যিটো 2020ত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই ৰেজিষ্ট্ৰেশ্যনটো সলাব লাগিব। এতিয়া ইয়াত দেখিছে চিকিং এডমিশ্যন ফ'ৰ, এডমিশ্যন ফ'ৰ, ছাপ'জ আপুনি এতিয়া ইউ জিৰ কাৰণে যি ইউ জিৰ কাৰণে এডমিশ্যন কৰিব বিচাৰে তেন্তে ইউ জি আপোনালোকে ছিলেক্ট কৰিব। তাৰপিছত ইয়াত দেখিছে চিকিং এডমিশ্যন ইয়েৰ অৰ ছেমিষ্টাৰ, আপোনাৰ যিটো ছেমিষ্টাৰত বা ইয়েৰত এডমিশ্যন কৰিব বিচাৰে সেই এডমিশ্যন কৰিব আছে। যিহেতু আপোনালোকে ইউ জি এতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন কৰিব বিচাৰিছে, চ' ফাৰ্ষ্ট ছেমিষ্টাৰ ক্লিক কৰিব। যদি আপোনালোকে ইয়াত দেখিছে এইচ এছৰ কাৰণে বা ইউ জি যিকোনো ইয়াত যিটো কাৰণে এডমিশ্যন কৰিব বিচাৰে সেইটো ছিলেক্ট কৰিব, অলৰেডি ক'লোৱে মই। চ' তাৰপিছত আছে লাষ্ট কোৱালিফাইং এক্সামিনেশ্যন, এইটো আপোনালোকে যেতিয়া বি এত এডমিশ্যন কৰিবলৈ ল'ব তেতিয়া লাষ্ট আপোনালোকে কি কোৱালিফাইং কৰিছে, এইটো আপোনালোকেতো এইচ এছে কোৱালিফাইং কৰিছে, গতিকে আপোনালোকে ইয়াত এইচ এছ ক্লিক কৰিব। যদি আপোনালোকে পি জি চিকিং এডমিশ্যন ফৰ পি জি দিয়ে তেন্তে ইয়াত আপোনালোকে ইউ জি ছিলেক্ট কৰিব। যদি আপোনালোকে বি এ বা বি এছ চি বা বি কমত এইটো
ফার্স্ট সেমিস্টার এডমিশন কৰিব বিচাৰে তেন্তে এইচ এছ সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত আপোনালোকৰ যিটো হায়াৰ ছেকেণ্ডাৰী আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে, আপোনালোকে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত আপোনালোকৰ ইয়াত যিটো ছেভ অপশ্যন আছে সেই ছেভ অপশ্যনটোত ক্লিক কৰিব। আৰু ছেভ অপশ্যনত ক্লিক কৰাৰ পাছত আপোনালোকে একনলেজমেণ্টটো আপোনালোকে ডাউনলোড কৰি ল'ব। ইয়াত যিটো একনলেজমেণ্ট বুলি আছে সেই একনলেজমেণ্টটো ডাউনলোড কৰিব। ডাউনলোড হোৱাৰ পিছত অট'মেটিক ডাউনলোড হৈ যাব। তাৰপিছত আপোনালোকে যিখন যি চেঞ্জ কৰিছে সেই চেঞ্জটো আপোনালোকৰ ইউনিক আইডিত আহি যাব। চ' ইমানেই আছিল ভিডিঅ'সমূহ, আৰু এনেকুৱা ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, কাষতে থকা বেল আইকনটো প্ৰেছ কৰক।